নমস্কাৰ, মোৰ নাম শ্ৰীৰাহুল দাস আৰু মই নলবাৰী জিলাৰ টিহুৰ পৰা কৈছোঁ আৰু মই এটি বিহুনাম গাম বুলি ভাবিছোঁ। হে গৰু হে দেহমাই সহায় হে অতি কৰো দেহমাই সহায় হে অতি কৰো দেহমাই জোৰে নুচ মাহলে জোৰে নুচ মাহলে ভাত হে বাকী হে মাহলে দেহমাই জোৰাব হে মই নোৱাৰো দেহমাই জোৰাব মই নোৱাৰো দেহমাই নেখাওঁ নোপে তে ভৰা নেখাওঁ নোপে তে ভৰা ভাত হে কোমল কুহি পাহাতে মৰম যেন সজালে হি ধৰণী হৈ বিহু অতি চৰাই মৰম যেন দিলেহে বিহুৰ বাতৰি ঐ বিহুৰে ঐ তলিতে চকুৰ নুচাৱনীৰে যি কথা মোক কৈছিলা মৰম জানে মিচিহি কিয় হাঁহিহিৰে মিচিহি কিয় হাঁহিহিৰে তুমি। ধন্যবাদ। যদি মোৰ ভিডিঅ'টো আপোনালোকে চাই ভাল পাইছে এতিয়া লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু ইয়াৰ লগতে আপোনালোক আটাইকে ৰঙালী বিহুটিৰ সেৱা ভৰাবলক জনাইছোঁ। ধন্যবাদ।